মৰমৰ বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম আসাম পুলিচ এছ আই এক্সামৰ পাঁচটা এম চি কিউৰ কুৱেশ্যনৰ ওপৰত এই এক্সাম টুৱেণ্টি ছেকেণ্ড নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি তাৰমানে আজি হৈছিলে গতিকে আহক আমি ইয়াৰ প্ৰথম প্ৰশ্নটো চাওঁ নাম গোহা কোনে ৰচনা কৰিছিল নাম গোহা কোনে ৰচনা কৰিছিল আমি সকলোৱে জানো নাম গোহা ৰচনা কৰিছিল মাধৱদেৱে গোটেই কুৱেশ্যন নম্বৰ ওৱানৰ ৰাইট আনচাৰ মাধৱদেৱ কুৱেশ্যন নম্বৰ টুটো হ'ল বৰপেটা সত্ৰই কোনে প্ৰতিষ্ঠা কৰিছিল বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰিছিল মাধৱদেৱ কুৱেশ্যন নম্বৰ থ্ৰীটো হ'ল মহিলা বিশ্ববিদ্যালয় কোন জিলাত অৱস্থিত মহিলা বিশ্ববিদ্যালয় কোন জিলাত অৱস্থিত যোৰহাটত গতিকে কুৱেশ্যন নম্বৰ থ্ৰীৰ ৰাইট আনচাৰটো হ'ব যোৰহাট কুৱেশ্যন নম্বৰ ফ'ৰটো হ'ল কনকলতা বৰুৱা কোন আন্দোলনত শ্বহীদ হৈছিল গতিকে ইয়াৰ ৰাইট আনচাৰটো কি হ'ব ভাৰত্যাগ আন্দোলনত কনকলতা বৰুৱা ভাৰত ত্যাগ আন্দোলনত শ্বহীদ হৈছিল কুৱেশ্যন নম্বৰ ফাইভটো হ'ল অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান এলেকা হিচাপে সুৰু আমাক প্ৰশ্ন কৈছে অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান এলেকা হিচাপে সুৰু গতিকে অসমৰ পাঁচখন ৰাষ্ট্ৰীয় উদ্যান আছে চবতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যানখন হ'ল ওৰাং ৰাষ্ট্ৰীয় উদ্যান ওৰাং নেশ্যনেল পাৰ্ক ওৰাং ৰাষ্ট্ৰীয় উদ্যান হ'ল চবতকৈ সৰু এলেকা হিচাপে বাকী কুৱেশ্যনকেইটা অতি সোনকালে গোটাই মই ভিডিঅ'বোৰ আপলোড কৰিম গতিকে এই ভিডিঅ'ত এই পাঁচটা কুৱেশ্যনেই আলোচনা কৰিছোঁ তাৰপিছৰ ভিডিঅ'ত বাকী কুৱেশ্যনকেইটা আলোচনা কৰিম গতিকে আজিলৈ ভিডিঅ'টো ইমানেই যদি আপোনালোকৰ এই ভিডিঅ'টো চাই পেলাই ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব